আমার 1 নম্বর 2 নম্বর যোগী বাড়ির রাস্তা একেবারে বেয়া, কারণ আমার ল'ৰা ছোৱালী অহা যোৱা অসুবিধা, আকৌ বজাৰ হাট যাবলৈ অসুবিধা, ৰাতিপুৱা মাইকী মানুহবিলাক বাগানত যাবলৈ আপোনাৰ মেখেলা দাঙি পাৰ হ'বলগীয়া হৈ যায়, ৰাতিপুৱাই তিতি কিনি কামত যাব লাগে, আকৌ দিনটাগুলা পানী বৰষুণ পৰি থাকে, এনেকুৱা অসুবিধা বহুত হয় মানে। আকৌ আমাৰ পঞ্চায়তৰ মানুহ ইয়াত মাগতো মাটি এবাৰ ঢালিছিলে, এই মাটি ঢালা এবাৰ ঢালিলে আৰু শেষ কাম, যে কাম দুবাৰ হ'ল। কাৰোবাৰ এটা আহিছিলে যোন জেগাত পানী হ'ব লাগে তাত নাই, এই শুকান জেগাতে কালবাৰটো বহাই থৈ এৰি গুচি গ'ল। তাৰপৰা 1,60,000 আহিছিলে, কামটো তাতে শেষ কৰি গুচি গ'ল। এতিয়া মেইন জেগাতে পানী হয়, এইটো জেগাত এতিয়া কালভাৰ নাই, একো নাই, ৰাস্তা চাবলৈ কোনো মানুহেই অহা নাই। কিবা চৰকাৰে আঁচনি আহিলে খবৰ পাতি নিদিয়ে, চৰকাৰক ভোট লাগে আমি ভোট দিওঁ, ৰাস্তা পদূলি আমাৰ একেবাৰে ৰাস্তাটোৱে বেয়া, বেমাৰী মানুহক ল'বলৈ অসুবিধা হৈ যায়, ৰাতি বেমাৰী হ'লে ঠেলা গাড়ীৰ পৰা ইয়াৰ পৰা আপোনাৰ মেইন ৰাস্তালৈকে লৈ যাবলগীয়া হৈ যায়, গাড়ী 108 মাতিলে আমাৰ ভিতৰত নোসোমায়, এনেকুৱা অসুবিধা আছে আমাৰ এইটো গাঁৱত।